যেতিয়া তুমি অকলশৰে থাকা, অকলশৰে থাকে তোমাৰ পদূলি মুখৰ শেৱালিজোপা। তুমি কথা পাতা নিবিড়ভাৱে শেৱালিৰ সতে, হয়তো কোনোবা পুৱতি নিশা তুমি শেৱালি বুটলা, যেতিয়া নিয়ৰে কথা পাতে দুভৰিৰ সতে। তুমি অকলশৰে থাকা, যেতিয়া জাকি মাৰি উৰি যায় এজাক বগলী কোনোবা আবেলি। তুমি কথা পাতা নীলিম আকাশৰ সতে, হয়তো সূৰ্যাস্তৰ অন্তিম আভাৰ ৰং সানে তোমাৰ দুগালত, যেতিয়া নাৱৰীয়াজনে কথা পাতে নদীৰ সতে। তুমি অকলশৰে থাকা, যেতিয়া বৰষা নামে ধৰাৰ বুকুত। তুমি কথা পাতা এটি দুটিকৈ সৰা বৰষুণৰ সতে, হয়তো বৰষুণৰ এটি টোপালে আহি চুমা আঁকে তোমাৰ দুচকুত, যেতিয়া আকাশে গুণগুণাই ডাৱৰৰ সতে। তুমি অকলশৰে থাকা, যেতিয়া শৰতৰ নিভিৰ জোনাক নামে ধৰাৰ বুকুত। তুমি কথা পাতা জোনাকৰ সতে, হয়তো জোনাকী পৰুৱাবোৰে তিৰবিৰাই তোমাৰ দুচকুত, যেতিয়া সন্ধ্যা তৰাটোৱে কথা পাতে জোনটোৰ সতে। তুমি অকলশৰে থাকা, যেতিয়া উন্মনা ফাগুন ৰৈ থাকে বসন্তৰ অপেক্ষাত। তুমি কথা পাতা ফাগুনী মলয়াৰ সতে, হয়তো শিমলুৱে ৰঙা বোল সানে তোমাৰ সেউজী হিয়াত, যেতিয়া পলাশে কথা পাতে শিমলুৰ সতে। তুমি অকলশৰে থাকা তেতিয়াও, যেতিয়া মোৰ দুচকুৱে পৰে তোমাৰ দুচকুৰ ফাকা। তুমি কথা পাতা মাথো নিজৰ সতে, হয়তো মোৰ হৃদয়ৰ স্পন্দনত বাজে তোমাৰ সুৰ, যেতিয়া মোৰ মৌন উঠে কথা পাতে তোমাৰ দুচকুৰ সতে।